অসম প্ৰদেশ কংগ্ৰেছ দলৰ উত্তাল প্ৰতিবাদ। কেন্দ্ৰীয় চৰকাৰৰ কৃষক বিৰোধী কৃষি আইনৰ বিৰোধিতাৰে এই প্ৰতিবাদ কংগ্ৰেছ দলৰ। বিভিন্ন জিলাৰ পৰা যোৱা প্ৰতিবাদকাৰীক আটক। প্ৰতিবাদ মহিমূৰ কৰিবলৈ চৰকাৰৰ ষড়যন্ত্ৰ। আধা ৰাস্তাতে আবদ্ধ শ শ প্ৰতিবাদকাৰী। পিছে ৰাস্তাতে প্ৰতিবাদ কৰিলে আবদ্ধ প্ৰতিবাদকাৰীয়ে। কৃষক বিৰোধী কৃষি আইনৰ বিৰোধিতাৰে ৰাজীৱ ভৱনলৈ প্ৰতিবাদৰ বাবে যোৱা অৰ্ধশতাধিক বটদ্ৰৱা আৰু ঠিং সমষ্টিক কংগ্ৰেছ কৰ্মীক আগবাটতেই মৰিগাঁও প্ৰশাসনে জিলাখনৰ আৰক্ষী ৰিজাৰ্ভত আটক কৰি ৰাখে। নগাঁও জিলা পৰিষদৰ প্ৰাক্তন সভাপতি হাইদৰ হুছেইনৰ নেতৃত্বত ৰাজীৱ ভৱনলৈ আহিছিল প্ৰায় 10খন গাড়ী। পুৰুষ মহিলাসকলে প্ৰতিবাদ কৰিবলৈ আহি আটক হয়। মৰিগাঁও আৰক্ষীৰ নিৰ্দেশত প্ৰায় 4-5 ঘণ্টা ধৰি আবদ্ধ কৰি ৰাখে প্ৰতিবাদকাৰীসকলক। এনেদৰে আবদ্ধ কৰি ৰাখি প্ৰতিবাদ দমন কৰাৰ চেষ্টা ৰাজ্য চৰকাৰৰ। আজি আমাৰ কিছু কংগ্ৰেছ কৰ্মী, প্ৰায় 600মান কংগ্ৰেছ কৰ্মী, আমি ঢিং সমষ্টি আৰু বটদ্ৰৱা সমষ্টিৰ পৰা গুৱাহাটীত গণতান্ত্ৰিকভাৱে মৰিগাঁও হৈ গৈ আছিলোঁ। মৰিগাঁও আৰক্ষীয়ে আধা বাটতে এই গোটেই মানুহখিনিক ৰাখি, আপোনালোকে দেখিছে, গোটেই মানুহখিনিক আজি দুঘণ্টা ধৰি ৰাখি এই হাৰাশাস্তি দি আছে। তেখেতসকলে কৈছে আপোনালোকে গুৱাহাটীত যাব নোৱাৰে। আপোনালোকে চিন্তা কৰক, অসমৰ গণতন্ত্ৰ ক'ত আছে? এই গণতান্ত্ৰিক দেশক আমি, আমাৰ মৌলিক অধিকাৰখিনিও নাইকিয়া হৈ গৈছে। আমি গুৱাহাটীত যাম, গুৱাহাটীত যাব দিয়া নাই। আজি অন্যায়ভাৱে মৰিগাঁও প্ৰশাসনে আমাক ইয়াত প্ৰায় 600 মানুহ ইয়াত ৰাখি থৈছে। আজি দুঘণ্টা ধৰি মানুহখিনি, মহিলাও আছে, আপোনালোকে দেখিছে, দুঘণ্টাৰ ওপৰ হ'ল মানুহখিনি ৰখি থৈছে। গতিকে মই আপোনালোকৰ জৰিয়তে অসমবাসীক জনাব বিচাৰিছোঁ, অসমত 4-4 চলিছে, বিজেপিৰ 4-4 চলিছে। আজি সাধাৰণ নাগৰিকৰ, আমাৰ নিচিনা নাগৰিকৰ অসমত কোনো অধিকাৰ নাইকিয়া হৈ গৈছে। গতিকে আপোনালোকৰ জৰিয়তে এই যে আগন্তুক যে আমাৰ নিৰ্বাচন আহি আছে, আমি একত্ৰিতভাৱে এই সাম্প্ৰদায়িক যি চৰকাৰ, বিজেপি চৰকাৰক উফৰাব লাগিব আৰু অসমত শান্তি। ডিজিটেল সংবাদ জগতত নবতম সংযোজন নিউজ ষ্টাৰ 7।